1942 চনৰ 18 ছেপ্টেম্বৰ ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ইতিহাসত আজিও অসমীয়া মহিলাৰ বীৰত্বৰ কথা সোঁৱৰাই ইতিহাসৰ পাতত জিলিকি আছে এই তাৰিখটো। অত্যাচাৰী ব্ৰিটিছৰ শাসনৰ পৰা দেশ মাতৃক মুক্ত কৰাৰ সংকল্পৰে বৰহমপুৰত সেইদিনা ব্ৰিটিছৰ গুলী বুকু পাতি লৈছিল, শ্বহীদ হৈছিল ভোগেশ্বৰী ফুকননি, লক্ষী হাজৰিকা, ঠগী সুদ আৰু বলসুদ। বৰহমপুৰৰ কংগ্ৰেছ কৰ্মীসকলে সেইদিনা আয়োজন কৰা ভোজমেল লণ্ডভণ্ড কৰিছিল ফিঞ্চ চাহাবৰ নেতৃত্বত যোৱা ব্ৰিটিছ আৰক্ষীয়ে। সেই দিনটোত মাতৃ তথা ভাৰত ত্যাগ আন্দোলনৰ শ্বহীদ ভোগেশ্বৰী ফুকননিৰ সৈতে ব্ৰিটিছৰ বিৰুদ্ধে প্ৰতিবাদত অংশ লৈছিল ৰত্নমালা গোহাঁয়ে। 1942 চনৰ 18 ছেপ্টেম্বৰ এই দিনটোতে বহমপুৰত ব্ৰিটিছৰ গুলীত নিহত হৈছিলে ভোগেশ্বৰী ফুকননি, বলসুত, ঠগী সুত আৰু লক্ষী হাজৰিকা নামৰ চাৰিগৰাকী স্বাধীনতা সংগ্ৰামী। আৰু আমাৰ লগত বৰ্তমান আছে ভোগেশ্বৰী ফুকননিৰ কন্যা ৰত্নমালা গোহাঁই, যিগৰাকী স্বাধীনতা সেনানী সেই দিনটোতো উপস্থিত আছিলে মাতৃৰ সৈতে, আৰু তেওঁৰ চকুৰ সন্মুখতে ব্ৰিটিছৰ ফিঞ্চ চাহাবে গুলীয়াই হত্যা কৰিছিলে নিজ মাতৃ ভোগেশ্বৰী ফুকননি। অহিংস প্ৰতিবাদকাৰীৰ ওপৰত ব্ৰিটিছ মিলিটাৰীয়ে কৰা নিৰ্যাতন স্বচক্ষে প্ৰত্যক্ষ কৰিছিল ৰত্নমালাই। ব্ৰিটিছৰ উৎপীড়ন সহ্য কৰিব নোৱাৰি ভোগেশ্বৰী ফুকননিয়ে জেউৰাৰে আক্ৰমণ কৰিছিল ব্ৰিটিছ বাহিনীৰ অধিনায়ক ফিঞ্চ চাহাবক। ইয়াৰ পিছতে গৰজি উঠিছিল ফিঞ্চ চাহাবৰ পিষ্টল, ৰত্নমালাৰ চকুৰ সন্মুখতে ঢলি পৰিছিল ভোগেশ্বৰী ফুকননি। 18 ছেপ্টেম্বৰৰ কথা আপোনাৰ মনত আছেনে? 42ৰ আপোনাৰ ভোগেশ্বৰী ফুকননি আপোনাৰ মা, হয়, তেওঁ শ্বহীদ হৈছিলে। এতিয়া স্বাধীনতাৰ 75 বছৰ হ'ল, অমৃত মহোৎসৱ হৈ আছে। সেইদিনা কি হৈছিল আপোনাৰ মনত আছেনে? সেইদিনা কি হৈছিল আপোনাৰ মনত আছেনে? তাৰপিছত আপোনাৰ চকুৰ সন্মুখতে আপোনাৰ মাক গুলিয়াই মাৰিছিলে? এইপিনে চুকত ছোৱালী কেইজনীমানৰ লগত একেলগে আছিলোঁ। মই আকৌ কিবা এটা কাৰণত সেই তাহাঁতক নিবলৈ আহিলোঁ। নিবলৈ আহোঁতে গৈ পেলাই আইতা, আমি আইতা বুলি মাতোঁতো, আইতা আহি পেলাই সেই তাত বহিলে। বহাৰ লগে লগে আৰু ইহঁতে হুলস্থুল লগাই দিলে, একেবাৰে গুলি কৰিলে। কৰিছিলে তেতিয়া দুখ পোৱা নাছিলে, অলপ আছিলে তথাপিও। এইপিনে কি হৈছিলে সেইদিনা আপোনাৰ মায়ে আপোনাক কয়নে? মায়ে মানে তেতিয়া কৈছিলে, হেৰি মানে তাত হুচমেল পাতিছিলে তেওঁলোকৰ হেৰিয়াত। হুচমেল পাতোঁতে মানে হেৰি মাহঁতৰ দল দুটা দল আছিলে, পানীলোটা তৰুলোটা মাৰ দল। তাৰপিছত তেনেকুৱাতে মানে পিঞ্চাহাবাৰী নগাঁও টাউনৰ পৰা মিলিটেৰী তেখেতসকল গ'ল আৰক্ষী বিষয়াখন। তাৰপিছত যাওঁতে মানে ভোজ থলী লণ্ডভণ্ড কৰিলে, খোৱা পাত মানে লণ্ডভণ্ড কৰি অত্যাচাৰ কৰিবলৈ ল'লে। তাৰপিছত তেনেকুৱাতে মানে হুলস্থুল লাগিলে যেতিয়া, তেতিয়া মহিলাসকলক গাঁৱৰ ৰাইজক খবৰ দিয়া দিয়ে হ'ল আৰু। তাৰপিছত সকলোবোৰ ওলাই আহিলে মানে। তাৰপিছত মা আকৌ ফ্লেগ লৈ আছিল, ফ্লেগ লৈ ফ্ৰণ্টতে আছিলে। তেনেকুৱাতে আইতায়ো মানে লগৰীয়া লৈ পেলাই আহিলে। আহি পেলাই মাৰ পৰা টনা আজোৰা কৰিছে, তে ফ্লেগখনৰতো আমাৰ সন্মান আছে। টনা আজোৰা কৰোঁতে ওচৰতে জেওৰা, মায়ে কোৱাৰ মতে দেই, ওচৰতে জেওৰা খৰি আছিলে। জেওৰা খৰিৰে মানে প্ৰিন্স চাহাবক প্ৰথমতে কাণত মাৰিলে। কাণত মাৰোঁতে তেতিয়া ব্লাডি হিল বুলি ক'লে, কৈ পেলাই নহয় প্ৰথমতে তেনেকৈ কাণত মাৰিলে। কাণত মাৰোঁতে দ্বিতীয়তে আকৌ মানে হেৰিয়াত মাৰিলে, আকৌ দুবাৰ মাৰিলে মানে জেওৰা খৰিৰে। তেতিয়া তেওঁ ব্লাডি হিল বুলি মানে গুলি কৰি দিলে আইতাক। তাৰপিছত গুলি কৰোঁতে আইতা ঢলি পৰিলে। 18 ছেপ্টেম্বৰত হৈছে সেইটো।
গুলিবিদ্ধ ভোগেশ্বৰী ফুকননীক দুদিন ধৰি বৰহমপুৰৰ এজোপা আহত গছৰ তলত চিকিৎসা প্ৰদান কৰা হৈছিল যদিও 1942 চনৰ 20 ছেপ্টেম্বৰত তেওঁ শেষ নিশ্বাস ত্যাগ কৰে। সেই সময়ত মাতৃক কোলাত লৈ শুশ্ৰূষা প্ৰদান কৰা এখন ফটো তুলিছিল এগৰাকী ফটোগ্ৰাফাৰে। আজিও সেই ফটোখন বুকুত লৈ মাতৃৰ বীৰত্বৰ কথা ভৱিষ্যৎ প্ৰজন্মক সোঁৱৰাই আহিছে মুক্তিযুঁজাৰু ৰত্নমালা গোহাঁয়ে। মোৰ হাতত এখন ফটো আছে, আমি এই ফটোখন দেখুৱাইছোঁ। এয়া হৈছে স্বাধীনতা আন্দোলনত দেশৰ বাবে প্ৰাণ ত্যাগ কৰা 42 স্বাধীনতা আন্দোলনত শ্বহীদ ভোগেশ্বৰী ফুকননী, আৰু এয়া তেওঁৰ কন্যা ৰত্নমালা গোহাঁই। আৰু সেইগৰাকী ৰত্নমালা গোহাঁই বৰ্তমানৰ এগৰাকী মই দেখুৱাইছোঁ, এইগৰাকী মুক্তিযোদ্ধা। তেওঁ মাত্ৰ 12 বছৰ বয়সৰ পৰাই ভাৰত ত্যাগ আন্দোলনত তেওঁ অংশগ্ৰহণ কৰিছিলে, আৰু আমি ৰত্নমালা গোহাঁই ঘৰত তেওঁৰ মাতৃৰ সৈতে থকা স্মৃতিসমূহ পুনৰ জানিবলৈ চেষ্টা কৰিছোঁ। দেশৰ স্বাধীনতাৰ অমৃত মহোৎসৱৰ এই গৌৰৱ উজ্জ্বল ক্ষণত পুনৰ এবাৰ আমি এইসকল মহিৰুহক শ্ৰদ্ধা নিবেদিছোঁ। এইসকল মহান মুক্তিযুঁজাৰুৰ ত্যাগ আৰু বলিদানৰ বাবেই আজি আমি স্বাধীন দেশৰ নাগৰিক। পুৰণি গুদামৰ পৰা হেমন্ত দাসৰ সহযোগত নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।